পাৰিছে, ৰিটেইন হোৱাৰ পিছত যদি পিছতহে দিব পৰা সেইটো এটা বিপুল চন্দ্ৰ ভট্টাচাৰ্যী তেখেত এতিয়া নাই, আজি ট্ৰেইনিঙৰ কাৰণে গুৱাহাটী গৈছে, 6 তাৰিখে গৈছে। চিকিৎসালয় চৌহদত কেইটামান ঘৰ পৰিত্যক্ত অৱস্থাত আছে, সেইটো কিহৰ কাৰণে হৈছে? সেইটো আচলতে আগতে বহুত বেয়া হৈছেতো, মই ক'লোৱে মই হেৰি পোৱাৰ আগতেই বেয়া। তাৰপিছতে সেই সময়ত মানুহ নাছিলে নহয়, এজন ফিলিষ্টাইন আছিলে, তেখেত মানে কিবা কিবি লাগি গুচি গ'ল। আমাৰ আৰু এজন আছে ফিলিষ্টাইন, এই হেৰি আৰ পি তেখেত, তেখেতো আহে ইয়াতে, আজি আহি মানে বিহুবলৈ গ'ল। আমি 4 জন আছোঁ, তেখেতসকল এতিয়া নাই। আমি এক্সপায়াৰটো অৰ্ডাৰহে বেছিকৈ আহে, আমাৰ সেই অৰ্ডাৰবিলাকত ভেলিডিটি আমাৰ 3 বছৰ হয়তো ভাবিছে 10 চনৰ বস্তুটোতো বা 9 চনৰ বস্তুটো 11 চনত দিলে, কিন্তু আমি তেনেকৈ দিয়া নাই। আৰু আমি নোৱাৰিলে ওচৰৰ ডক্টৰ আছে যে এই ৰদৈ পুখুৰী বা বালিঘাটত শইকীয়া ছাৰ আছে, তেখেতসকলক আমি নোৱাৰা কামটো ৰেফাৰ কৰিব লাগিব, যিটো আমি নোৱাৰোঁ। চৰকাৰী যোগান মানে মেডিচিন, সেইটো আমাক যিমানখিনি দিয়ে সেইটোতো পৰ্যাপ্ত নহয়।